নমস্কার বন্ধু বান্ধবী সকলে, এই মুহূর্তত আহি পৰিছে অসমৰ অসম বাসীৰ বাবে আজিৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰ হ'ব। নিতৌ যাবৰ বাবে চেনেলটি ছাবস্ক্রাইব কৰি ভিডিওটিতে এটা লাইক কৰি দিব। আজিৰ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে দিব্যাংগ দৰিদ্ৰ পিছপৰাজনক ভালকৈ চাব লাগিব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এখন ডাঙৰ ঘোষণা, এই সংকল্প লৈ আজি আমি নিযুক্তি পত্ৰ ল'ব লাগিব। যিসকলে ভগৱানৰ আশীৰ্বাদ লাভ কৰে তেওঁলোকে ভগৱানৰ বিশেষ সন্তানৰ বাবে কাম কৰিব লাগে। আজি মই অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা, বেলেগ এজনে মুখ্যমন্ত্ৰী হ'ব পাৰিলেহেঁতেন, মই দায়িত্বটো পাইছোঁ, ভগৱানৰ আশীৰ্বাদ নাথাকিলে মই হ'ব নোৱাৰিলোঁ মুখ্যমন্ত্ৰী, ভগৱানৰ বিশেষ সন্তানক মই ভালকৈ চাব লাগিব, সেয়া মোৰ দায়িত্ব বুলি মন্তব্য কৰিছে দিব্যাংগ দৰিদ্ৰ পিছপৰাজনৰ ভগৱানৰ বিশেষ সন্তান। নেদেখাজনৰ আশীৰ্বাদত মানুহে বিশেষ দায়িত্ব লাভ কৰে। যেতিয়া আমি চাকৰি কৰিম, সদায় দুখীয়া জনতাৰ বাবে কাম কৰিম আৰু তেখেতসকলৰ সেৱাৰ বাবে সদায় কাম কৰি যাম বুলি মন্তব্য কৰিছে। আৰু এই সংকল্প লৈ আজি আমি নিযুক্তি পত্ৰ ল'ব লাগিব আৰু এয়া মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে। কলাক্ষেত্ৰত নবনিযুক্তি 514 প্ৰাৰ্থীক উদ্দেশ্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এটা ডাঙৰ মন্তব্য, যিসকলে ভগৱানৰ আশীৰ্বাদ লাভ কৰে তেওঁলোকে ভগৱানৰ বিশেষ সন্তানৰ বাবে কাম কৰিব লাগে বুলি মন্তব্য কৰিছে। বন্ধু বান্ধৱীসকলে, এতিয়া আপোনাৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাব। আচলতে মুখ্যমন্ত্ৰীয়ে কিন্তু এটা ডাঙৰ মন্তব্য কৰিছে অথবা ভাল মন্তব্য কৰিছে। তাৰপিছত অসমবাসী ৰাইজক জনাইছে আমাৰ 2 খুবেই গুৰুত্বপূৰ্ণ খবৰ, কিছুমান আমাৰ পাৰ্টীৰ সদস্যৰ ঘৰত জাপে জাপে চাকৰিৰ পত্ৰ পাইছে। হয় বন্ধু বান্ধৱীসকল, এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছোঁ এটা বিগ ব্ৰেকিং, কিন্তু চাকৰি কোনেও পোৱা নাই, চাকৰি কেৱল নিয়ম আৰু মেধাত পাইছে। চাকৰিৰ বাবে মানুহ ৰঙাগড়লৈ যাবলগীয়া হৈছে, চাকৰি কেৱল মেধাসম্পন্ন প্ৰাৰ্থীয়ে পাইছে। আমাৰ বিধায়কে কৈছে, মই কি বিধায়ক হ'লোঁ, বিধায়ক হৈ চাকৰি এটাও দিব নোৱাৰিলোঁ। সঁচা কথা, আচলতেই দিবতৈ পৰা নাই। অসমৰ চৰকাৰী কাৰ্যালয়ত এটা নতুন পৰিৱেশৰ সৃষ্টি হওক আৰু পুলিচে ধৰিব, হাত উঠাব, গ্ৰেপ্তাৰ হ'ব তেনেকুৱা কৰ্মচাৰী নোহোৱা হৈ যাব লাগে। এটা ভাল পৰিৱেশৰ অসমৰ মানুহক সেৱা আগবঢ়াম। কিছুমান আমাৰ পাৰ্টীৰ সদস্যৰ ঘৰত জাপে জাপে চাকৰি পত্ৰ পাইছে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে, কিন্তু চাকৰি কোনেও পোৱা নাই, আৰু এয়া মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। বন্ধু বান্ধৱীসকলে, এতিয়া আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাব, যদি আপোনালোক কোনো ধৰণৰ কিবা মন্তব্য কৰিব লগা থাকে। তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ 3 খুবেই গুৰুত্বপূৰ্ণ খবৰ, মাদ্ৰাছাৰ শিক্ষকে ভয়ানক শাস্তি বিহিলে এগৰাকী ছাত্ৰীক। এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছে এটা গুৰুত্বপূৰ্ণ খবৰ, মাদ্ৰাছাৰ শিক্ষকে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে এগৰাকী ছাত্ৰীক। মাদ্ৰাছাৰ শিক্ষকক মুছিফুৰ ৰহমান খানৰ কোপত আহত হৈ ICU ভৰ্তি ছাত্ৰীগৰাকী, ভয়ানক কাণ্ডই জোকাৰিছে লংকাৰ কাকী। এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছে ডাঙৰ খবৰ, কাকী চলচলি এমই মাদ্ৰাছাৰ শিক্ষক মুছিফুৰ ৰহমান খানৰ ভয়ানক কাণ্ড, বৰ্তমান মৃত্যুৰ সৈতে যুঁজি আছে অষ্টম শ্ৰেণীৰ ছাত্ৰী পূজা দাসে। ঘটনা কাকো নক'বলৈ শিক্ষক মুছিফুৰ ৰহমানে সকুৱনি প্ৰদান কৰিছে পূজা দাসৰ পৰিয়ালক, বেঞ্চত পেলাই পিঠিত বেয়াকৈ প্ৰহাৰ কৰিছিল পূজা দাসক। মাদ্ৰাছাৰ শিক্ষক মুছিফুৰ ৰহমান খানৰ ওপৰ চুবুৰীয়া প্ৰহাৰত মূৰ্চা যায় ছাত্ৰী পূজা দাস, আৰু বৰ্তমান হোজাইৰ ষ্টাৰলেফ হাস্পাতালত চিকিৎসাধীন হৈ আছে পূজাই। মাদ্ৰাছাৰ শিক্ষকে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে এগৰাকী ছাত্ৰীক। বন্ধু বান্ধৱীসকল, ইয়াৰ বিষয়ত আপুনি কি মন্তব্য কৰিব নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ 4 খুবেই গুৰুত্বপূৰ্ণ খবৰ, গৃহস্থ ঘৰত থাকোঁতে অট্টালিকাত বুলডোজাৰ। এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছোঁ এটা ডাঙৰ খবৰ, কিয়নো গৃহস্থ ঘৰত থাকোঁতে অট্টালিকাত চলিল বুলডোজাৰ, উচ্ছেদক কেন্দ্ৰ কৰি শিলশাকত উত্তেজনা, হাতগাঁও সোণাই মিকিৰ পথত চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে, একাংশ লোকৰ চিঞৰত বন্ধ কৰা হয় গড়টোৰ উচ্ছেদ, ৰাইজৰ সহযোগত গৃহস্থই পথকপি ওলাই আহে গড়টোৰ পৰা। এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ 5 খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে ভয়ানক খবৰ, কিয়নো ডক্টৰ আলিমা আখতাৰে গ্ৰহণ কৰিলে হিন্দু ধৰ্ম, ইছলাম এৰি হিন্দু ধৰ্ম গ্ৰহণ কৰিলে এগৰাকী চিকিৎসকে। কোৱালগাছিয়াৰ ডক্টৰ আলিফা আখতাৰে গ্ৰহণ কৰিলে হিন্দু ধৰ্ম, হিন্দু ধৰ্ম গ্ৰহণ কৰাৰ বাবে পিতৃ মাতৃ আৰু পৰিয়ালৰ বিৰুদ্ধে মৃত্যুৰ ভাবুকি দিয়াৰ অভিযোগ উত্থাপিত হৈছে। মৌলানাৰ লগত বিয়া দিব বুলি পিতৃৰ পৰিয়ালৰ বিৰুদ্ধে আনিছিল গুৰুতৰ অভিযোগ, নিৰুদ্দেশ হৈ থাকে আৰু নিৰুদ্দেশ হৈ থকাৰ পিছতে ভিডিঅ'যোগে উত্থাপন কৰে এই অভিযোগ।
আলিমার সকল অভিযোগ নসাদ খুরাক সাহাবউদ্দিন খানের পিতৃর পরাহে 9 লাখ টাকা দাবি করা বলে উল্লেখ খুরাকর। আলিমা আক্তারে নিজ ইচ্ছা মতে অইন ধর্ম গ্রহণক লই পরিয়ালর নাই আপত্তি। আলিমার কোনো সন্ধান নোপাত অসুস্থ হয়ে পড়ে মাতৃ তদন্তর জড়িয়ে সকল তথ্য ফাদিল করবলে আহ্বান পরিয়ালর। বন্ধু বান্ধব সকল, ইয়ার বিষয়ত আপনি কি মন্তব্য করব নিশ্চয় আপনার মন্তব্যটি কমেন্টের জড়িয়ে জানাবলে না পাহরিব। তারপর অসমবাসী রাইজক জানাইছো আমার 7 নম্বরটি খুবই গুরুত্বপূর্ণ খবর, জরুরি খবর। 22,000 চাকরির বাবে হাজু হিমন্ত সরকার। এই মুহূর্তে অসমবাসী রাইজক জানাইছে এটা গুরুত্বপূর্ণ খবর, আর 22,000 চাকরি দিবর বাবে হাজু হিমন্ত সরকার। এই মাহতে প্রকাশ পাব বিজ্ঞাপন। অসম আরক্ষীত 4,000 খালি পদ, তারপর শিক্ষা বিভাগত প্রায় 7,000 পদর বাবে আবেদন করব পারিব আপনাদেরকে। বিদ্যুৎ বিভাগত প্রায় 3,000 পদর বাবে বিজ্ঞাপন হাজু, আর প্রতিটি বিভাগের সম্পূর্ণ হয়েছে প্রস্তুতি। 2 এদিনতে প্রকাশ পাব কেইবাটাও বিভাগের চাকরির বিজ্ঞাপন। কেবল 1 লাখেই নহয়, 1 লাখের গড় অতিক্রম করিব চাকরির সংখ্যা, এক ঘোষণা করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। প্রতি বছরে 1,000,000 পদর বাবে প্রকাশ করে থাকা হব বিজ্ঞাপন। সকল যুবক যুবতীক চাকরির বাবে পড়াশোনা করবলে আহ্বান হিমন্ত বিশ্ব শর্মার। এটা একটা চাকরি কেবল মেধার জড়িয়ে তিয় হব বলে ঘোষণা করেছে মুখ্যমন্ত্রী। সেপ্টেম্বরের ভিতরত 1 লাখ লড়াক আত্মসংস্থাপনের ব্যবস্থা করার পরিকল্পনা লৈছে মুখ্যমন্ত্রী। লগতে কোয়া হয়েছে 3 মাসের ভিতরত 1 লাখ লড়াক দিয়া হব 1,00,000 টাকা ব্যবহার করার কারণে। 2024তো আরও 1 লাখ লড়াক প্রদান করা হব 1,00,000 টাকা। সরকারি চাকরি লাভ নকরা যুবকক আত্মসংস্থাপনের বাবে সরকারে দিব এই টাকা, আরও 22,000 চাকরি দিয়ার বাবে সাজু হয়েছে অসম সরকার। হয় বন্ধু বান্ধবী সকল, এই মুহূর্তে অসমবাসী রাইজক জানাইছিল এটা ডাঙর খবর, তারপর অসমবাসী রাইজক জানাইছো আমার 7 নম্বরটি খুবই গুরুত্বপূর্ণ খবর। 1,152 লৈ বিজেপি এরি কংগ্রেসত যোগদান বিধায়ক সহ উদ্যোগপতি। এই মুহূর্তে অসমবাসী রাইজক জানাইছে এটা বিগ ব্রেকিং, কেন লোকসভা নির্বাচনের পূর্বেই বিজেপির বেটি কপালে কংগ্রেসে। বিজেপি শাসিত রাজ্যত মখম আঘাত হানিছে কংগ্রেসে। 1,100 গাড়ি লৈ কংগ্রেসত যোগদান বিজেপি বিধায়ক সহ উদ্যোগপতির। প্রায় 5,000 সমর্থক লৈ বিজেপির বেটি কপালে প্রক্তন নেতা বিধায়কে। গাড়িত কংগ্রেসের পতাকা আড়ি রাজপথত শক্তি প্রদর্শন প্রক্তন বিজেপি নেতার। কংগ্রেসত যোগদান প্রক্তন বিজেপি বিধায়ক বীরেন্দ্র সিং রঘুবংশীর। বিজেপি এরি কংগ্রেসত যোগ দিলে বিজেপি নেতা বানোয়ার সিং শেখাওয়াটে। লগতে ললিতপুরের গুন্ডু রাজা বুন্ডেলালে যোগ দিলে কংগ্রেসত। মধ্যপ্রদেশত বিজেপিত মখম আঘাত। হয় বন্ধু বান্ধবী সকল, বিশাল রাজহুয়া সভাত কংগ্রেস অধ্যক্ষর উপস্থিতিত এই যোগগণ। বিশাল রাজহুয়া সভাত কংগ্রেস অধ্যক্ষর উপস্থিতিত এই যোগদান কার্যসূচী। লোকসভা নির্বাচনের পূর্বে বিজেপির পেটি কপালে কংগ্রেসে। এই মুহূর্তে অসমবাসী রাইজক ইখিনি সরু কেইটামান ইনফরমেশন দিবলগীয়া আছে। বন্ধু বান্ধবী সকল, ইয়ার বিষয়ত আপনি কি মন্তব্য করবেন নিশ্চয় আপনার মন্তব্যটি কমেন্টের জড়িয়ে জানাবলে না পাহরিব। এই মুহূর্তে অসমবাসী রাইজক ইখিনি সরু কেইটামান ইনফরমেশন দিবলগীয়া আছে। ভিডিওটি ভাল লাগিলে লাইক কমেন্ট শেয়ার করব, আর যদি এতালেক চ্যানেলটি সাবস্ক্রাইব করা তেনে এরকম নতুন নতুন ইনফরমেটিভ তথা হেল্পফুল ভিডিও পাবলে হলে চ্যানেলটি সাবস্ক্রাইব করবলে না পাহরিব। সো থ্যাংক ইউ ফর ওয়াচিং ফুল ভিডিও।